ওস্তাদ, আপুনি যি কয় আৰু শিকায় সঠিক বুলি আমি জানো। আমি জানো মানুহৰ অৱস্থাৰ প্ৰতি আপুনি গুৰুত্ব নিদিয়ে, কিন্তু আপুনি মানুহক আল্লাহৰ সত্যতাৰ বিষয়ে শিকায়। কওকচোন, ৰোমৰ সম্ৰাটক আমি কৰ দিয়াটো আমাৰ সংবিধান মতে উচিত হয়নে নহয়? মুদ্ৰা দিয়া, ইয়াত কাৰ মুখমণ্ডল আৰু নাম ছপা আছে? তেন্তে যিটো কাইজাৰৰ সেইটো কাইজাৰক দিয়া, আৰু যিটো আল্লাৰ সেইটো আল্লাৰ হওক। সেইটো উত্তৰ আপোনাৰ হাতত কি আছে?